সরকারি কর্মচারীর বুজা সহিব নোৱাৰে সরকারে বুজা আঁতৰাবলৈ বিকল্প চিন্তা দিশপুৰৰ নির্বাচনী অধিঘোষণাৰ পিছতে কৃষি বিভাগত স্বেচ্ছামূলক অৱসৰ দিশপুৰৰ সিদ্ধান্ত 350 গৰাকী কর্মচারী হেৰুৱাব চাকৰি ৰাজ্যৰ কৃষক ৰাজ্যৰ উৎপাদিত সামগ্ৰীৰ বজাৰ প্ৰদান আৰু দাম নিয়ন্ত্ৰণক লৈ ৰাজ্যত গঠন হৈছিল অসম ৰাজ্যিক কৃষি সামগ্ৰী বিপণন পৰিষদ কৃষকৰ উৎপাদিত সামগ্ৰীৰ উচিত মূল্য প্ৰদান আৰু বজাৰ নিয়ন্ত্ৰণ অসম ৰাজ্যিক কৃষি সামগ্ৰী বিপণন পৰিষদৰ আছিল প্ৰথম আৰু প্ৰধান কাম পিছে দীৰ্ঘদিনীয়া সেৱাৰ অন্তত অৱশেষত ৰাজ্য চৰকাৰে বন্ধ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিলে অসম ৰাজ্যিক কৃষি সামগ্ৰী বিপণন পৰিষদ পৰিষদত পূৰ্বৰ 700 গৰাকী বিষয়া কৰ্মচাৰীৰ বিপৰীতে এতিয়া থাকিব 58 গৰাকী বিষয়া কৰ্মচাৰী ইয়াৰে প্ৰায় 350 গৰাকী কৰ্মচাৰীক স্বেচ্ছামূলক অৱসৰ প্ৰদানৰ চিন্তা চৰ্চা চৰকাৰৰ দীৰ্ঘদিনে লাভৰ মুখ নেদেখা অসম ৰাজ্যিক কৃষি সামগ্ৰী বিপণন পৰিষদৰ কাম কাজৰ বাবে এনে সিদ্ধান্ত লোৱা বুলি এক প্ৰকাৰ স্পষ্ট কৰিলে কৃষি মন্ত্ৰী অতুল বৰাই মাৰ্কেটিং বোৰ্ডৰ বৰ্তমান অৱস্থাটোৰ কথা সকলোৱে জানেই মানে বহু কৰ্মচাৰীয়ে ভি আৰ এছত যাবও খোজে ভি আৰ এছ ল'লে ভি আৰ এছ লওঁতে পাবলগীয়াখিনি পালে তেতিয়া আমি অন্য ধৰণৰ আমি চিন্তা কৰিব পাৰোঁ দেশত জি এছ টি ব্যৱস্থা সংযোজনে এক প্ৰকাৰ কাম নোহোৱা কৰিছে অসম ৰাজ্যিক কৃষি সামগ্ৰী বিপণন পৰিষদৰ সি এনে সিদ্ধান্তৰ বাবে চৰকাৰে চিন্তা কৰা বুলি দাবী মন্ত্ৰীগৰাকীয়ে চৰকাৰখনে আমাৰ নতুনকৈ চিন্তা কৰিছে জি এছ টি ব্যৱস্থা সংযোজনৰ পাছত নতুন এক্টৰ প্ৰসংগৰ পিছতে এই কথাবোৰ গতিকে এই সম্পৰ্কত কেবিনেট মেমৰেণ্ডাম প্ৰস্তুত হৈ আছে গতিকে আজিলৈকে কোনো সিদ্ধান্ত হোৱা নাই উল্লেখযোগ্য যে ইয়াৰ পূৰ্বে ৰাজ্য চৰকাৰে অসম ৰাজ্যিক পৰিবহণ নিগমৰ 100+ কৰ্মচাৰীৰ স্বেচ্ছামূলক অৱসৰৰ ব্যৱস্থা গ্ৰহণ কৰিছিল তাৰপিছত এতিয়া আকৌ কৃষি বিভাগৰ বিপণন পৰিষদ মুঠৰ ওপৰত চৰকাৰী বোজা হ্ৰাস কৰাৰ চিন্তা দিশপুৰৰ পিছে চৰকাৰৰ এনে সিদ্ধান্ত এতিয়া কৰ্মচাৰীসকলে কিদৰে গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয় বলেন ভট্টাচাৰ্য ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট চৰকাৰী কৰ্মচাৰীৰ বুজা সহিব নোৱাৰে চৰকাৰে বুজা আঁতৰাবলৈ বিকল্প চিন্তা দিশপুৰৰ নিৰ্বাচনী অধিঘোষণাৰ পিছতে কৃষি বিভাগত স্বেচ্ছামূলক অৱসৰ দিশপুৰৰ সিদ্ধান্তত 350 গৰাকী কৰ্মচাৰীয়ে হেৰুৱাব চাকৰি ৰাজ্যৰ কৃষক ৰাজ্যৰ উৎপাদিত সামগ্ৰীৰ বজাৰ প্ৰদান আৰু দাম নিয়ন্ত্ৰণক লৈ ৰাজ্যত গঠন হৈছিল অসম ৰাজ্যিক কৃষি সামগ্ৰী বিপণন পৰিষদ কৃষকৰ উৎপাদিত সামগ্ৰীৰ উচিত মূল্য প্ৰদান আৰু বজাৰ নিয়ন্ত্ৰণ অসম ৰাজ্যিক কৃষি সামগ্ৰী বিপণন পৰিষদৰ আছিল প্ৰথম আৰু প্ৰধান কাম পিছে দীৰ্ঘদিনীয়া সেৱাৰ অন্তত অৱশেষত ৰাজ্য চৰকাৰে বন্ধ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিলে অসম ৰাজ্যিক কৃষি সামগ্ৰী বিপণন পৰিষদ পৰিষদত পূৰ্বৰ 700 গৰাকী বিষয়া কৰ্মচাৰীৰ বিপৰীতে এতিয়া থাকিব 58 গৰাকী বিষয়া কৰ্মচাৰী ইয়াৰে প্ৰায় 350 গৰাকী কৰ্মচাৰীক স্বেচ্ছামূলক অৱসৰ প্ৰদানৰ চিন্তা চৰ্চা চৰকাৰৰ দীৰ্ঘদিনে লাভৰ মুখ নেদেখা অসম ৰাজ্যিক কৃষি সামগ্ৰী বিপণন পৰিষদৰ কাম কাজৰ বাবে এনে সিদ্ধান্ত লোৱা বুলি এক প্ৰকাৰ স্পষ্ট কৰিলে কৃষি মন্ত্ৰী অতুল বৰাই মাৰ্কেটিং বোৰ্ডৰ বৰ্তমান অৱস্থাটোৰ কথা সকলোৱে জানেই মানে বহু কৰ্মচাৰীয়ে ভি আৰ এছত যাবও খোজে ভি আৰ এছ ল'লে ভি আৰ এছ লওঁতে পাবলগীয়াখিনি পালে তেতিয়া আমি অন্য ধৰণৰ আমি চিন্তা কৰিব পাৰোঁ দেশত জি এছ টি ব্যৱস্থা সংযোজনে এক প্ৰকাৰ কাম নোহোৱা কৰিছে অসম ৰাজ্যিক কৃষি সামগ্ৰী বিপণন পৰিষদৰ সি এনে সিদ্ধান্তৰ বাবে চৰকাৰে চিন্তা কৰা বুলি দাবী মন্ত্ৰীগৰাকীয়ে চৰকাৰখনে আমাৰ নতুনকৈ চিন্তা কৰিছে জি এছ টি ব্যৱস্থা সংযোজনৰ পাছত নতুন এক্টৰ প্ৰসংগৰ পিছতে এই কথাবোৰ গতিকে এই সম্পৰ্কত কেবিনেট মেমৰেণ্ডাম প্ৰস্তুত হৈ আছে গতিকে আজিলৈকে কোনো সিদ্ধান্ত হোৱা নাই উল্লেখযোগ্য যে ইয়াৰ পূৰ্বে ৰাজ্য চৰকাৰে অসম ৰাজ্যিক পৰিবহণ নিগমৰ 100+ কৰ্মচাৰীৰ স্বেচ্ছামূলক অৱসৰৰ ব্যৱস্থা গ্ৰহণ কৰিছিল তাৰপিছত এতিয়া আকৌ কৃষি বিভাগৰ বিপণন পৰিষদ মুঠৰ ওপৰত চৰকাৰী বোজা হ্ৰাস কৰাৰ চিন্তা দিশপুৰৰ পিছে চৰকাৰৰ এনে সিদ্ধান্ত এতিয়া কৰ্মচাৰীসকলে কিদৰে গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয় বলেন ভট্টাচাৰ্য ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট